হেল্ল' ভিউৱাৰ্ছ, মই বিশ্বজিৎ দাস আৰু আপোনালোকে চাই আছে অনলাইন কৰ্ণাৰ। ভিউৱাৰ্ছ, আপোনালোকে মীন পালন কৰিব বিচাৰে নেকি? মীন পালন কৰিব বিচৰা সকলৰ বাবে মই লৈ আহিছোঁ কেন্দ্ৰীয় চৰকাৰ তথা অসম চৰকাৰৰ মীন পালনৰ দুটা আঁচনি লৈ। এই আঁচনিটোৰ জৰিয়তে আপোনালোকে মীন পালন কৰি 70% ৰাজ সাহায্য লাভ কৰিব পাৰিব। এই মীন পালন আঁচনিটোৰ নাম হৈছে আপোনাৰ সজা পদ্ধতিত মীন পালন নল আৰু ইংৰাজীতে কোৱা হয় কেচ কালচাৰ। এই পদ্ধতিত নৈ, বিল অথবা হ্ৰদৰ পানীৰ মাজত আধুনিক কৌশল প্ৰয়োগ কৰি উপঙি থকা সজাৰ সহায়ত মীন পালন কৰা হয়। ইয়াৰ সজাটোৰ খৰচ হৈছে মুঠ ব্যয় যিটো খৰচ সেইটো আপোনাৰ প্ৰায় 3 লাখ টকা। সজা সংস্থাপনকে ধৰি ব্যয় সহিতে 3 লাখ টকা খৰচ হ'ব আপোনালোকৰ। আৰু আপোনালোকে যদি এইটো যিটো নীল বিপ্লৱ কেন্দ্ৰীয় আৰ্থিক সাহায্য আঁচনিৰ আণ্ডাৰত কৰে তেতিয়াহ'লে আপোনালোকে সাধাৰণ শ্ৰেণীৰ যদি হয় তেতিয়াহ'লে 40% ৰেহাই পাব অৰ্থাৎ ৰাজ সাহায্য, আৰু 60% ৰাজ সাহায্য পাব যদি আপুনি অনুসূচিত জাতি, অনুসূচিত জনজাতি অথবা মহিলা হয়। আৰু যদি আপোনালোকে মুখ্যমন্ত্ৰী অসম সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ অধীনত মীন পালন কৰিব বিচাৰে এই আঁচনিটোত, তেতিয়াহ'লে আপোনালোকে 70% ৰাজ সাহায্য লাভ কৰিব পাৰে। আপোনালোকে অধিক তথ্যৰ বাবে যোগাযোগ কৰিব পাৰে মীন সঞ্চালকালয়, মীন ভৱন গুৱাহাটী, নহ'লে জিলা অথবা মহকুমা মীন বিষয়াৰ কাৰ্যালয়, আৰু নহ'লে ব্লক মীন উন্নয়ন বিষয়া যোগাযোগ কৰি আপোনালোকে অধিক তথ্য লাভ কৰিব পাৰিব। তদুপৰি আপোনালোকে fisheries.assam.gov.in নহ'লে nfdb.government.in গৈ ৱেবছাইটটো ভিজিট কৰি আপোনালোকে অধিক তথ্য লাভ কৰিব পাৰে। ভিডিঅ'টো চোৱাৰ বাবে